radio de novo yo ecuqué. Caruba vea su llegó. Ya le sido tu mimo no hubo. Todavía tu moiro. Dure, dure. Aquí va aquí. নমস্কাৰ ভিজন আসাম চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকৰ মাজলৈ এটি ব্যতিক্ৰমী অনুষ্ঠান আমি লৈ আনিছোঁ। আজি আমি আৰম্ভণি কৰিছোঁ অসমৰ যিবিলাক উদীয়মান শিল্পী সংগীত শিল্পী আছে তেওঁলোকক আপোনালোকৰ মাজত পৰিচয় কৰি দিয়া এটা আমি যুঁজা কৰিছোঁ। আজি আমাৰ মাজত আছে দুলীয়াজানৰ এজন জনপ্ৰিয় কণ্ঠশিল্পী, লগতে তেওঁ কেইবাটাও সুন্দৰ সুন্দৰ গীত ইতিমধ্যে অসমবাসীলৈ আগবঢ়াই দিছে। আহক তেওঁৰ জীৱনৰ বিষয়ে কিছু কথা জানো, তেওঁৰ তিতা মিঠা যিবিলাক অভিজ্ঞতা আছে সকলোবিলাক জানো। আহক দুৰিশমান, ধন্যবাদ। প্ৰথম কথা, মোকো ইয়ালৈ নিমন্ত্ৰণ কৰাৰ বাবে অভিনন্দন জনাইছোঁ। তো জ্যোতিষমান, তুমি নি মানে সংগীতৰ তুমি আৰম্ভণি কেতিয়াবা তুমি গান গাব ল'লা? একচুৱেলি মই স্কুলত পঢ়ি থকাৰ পৰা গাই আছিলোঁ, কিন্তু খুব তেনেকৈ মঞ্চত স্কুল মানে যেতিয়া মই স্কুল পাছ কৰিলোঁ দুলীয়াজান কলেজত মোৰ হায়াৰ ছেকেণ্ডেৰী, তাত মই একচুৱেল প্লেটফৰ্ম পূৰা পালোঁ। তাত মই ইউথ ফেষ্টিভেল পালোঁ, তাৰপৰা আমি কলেজ বিষয়ত গান গাওঁ। তাৰপৰা হিতেশ বদলৈ ছাৰ আছিলে, লক্ষ্মীদেৱ বদলৈ ছাৰ, ছাৰে মোক খুব অনুপ্ৰেৰণা কৰে, বহুত হেৰি দিছিলে। তাৰপৰা আমি ইউথ ফেষ্টিভেলত গালোঁ, তাৰপৰা তাৰপিছৰ পৰা লাহে লাহে হ'ল। এনে তোমাৰ কোনোবা সংগীতৰ নিৰ্দিষ্ট কোনোবা গুৰু আছিল? নাই নাই, মোৰ তেনেকুৱা বিশেষটো গুৰু নাই। মই সৰুৰ পৰা বহুত ধৰণৰ গান শুনিছোঁ, ছফি জনাৰ ইংলিছৰ হওক বা হিন্দীয়ে হওক অসমীয়া হওক, সকলো ধৰণৰ গানৰ আভাসখিনি লৈ থৈছোঁ। এনে জ্যোতিষমানৰ ঘৰত কোন কেনেকৈ আছে? বৰ্তমান মাও মই দাদা থাকে বেংগলোৰ, তাতে তাৰ জব বা আছিল, তাইক বিয়া দিলোঁ যোৰহাটলৈ, দেউতাকো নাই। 2008ত তুমি যে এতিয়া যে ধৰা যিবিলাক গান কৰিছা, গানবিলাকৰ এনেকৈ তোমাৰ ফাইনেন্সিয়েলি হেল্প কেনেকৈ হয় তোমাৰ? ফাইনেন্সিয়েলি মানে মোৰ নিজস্ব পৰিকল্পনা, লাষ্ট ইয়াৰ মই যিখন কৰিছোঁ। মোৰ ঘৰতো মায়ে বহুত উৎসাহ দিয়ে, বিশেষকৈ মায়েও গান গাইছিল, দেউতাও গায়। এনেই তুমিতো মঞ্চততো তুমি নিশ্চয় গীত গোৱা গোৱা হয় ন, তুমি এনে মাননীবিলাক কেনেকৈ ধৰণে লোৱা? মোৰো এতিয়া জেগা চাই প্ৰগ্ৰেম হয়, তেনেকুৱা নিজে নিজৰ নিৰ্দিষ্ট এইটো নাই যে ইমানেই হ'ব বুলি। মানে আজিকালি ধৰা এতিয়া যিবিলাক ধৰা যিবিলাক ধৰা বিশেষ মই নাম নকওঁ কাৰো, আজিকালি প্ৰায়ভাগেই এনেকুৱা হৈছে, এইবিলাক মানে অত্যাধিক মানে মাননী বিচাৰে বিহু মঞ্চত, বিহু মঞ্চতে হওক বা যিকোনো ধৰণৰ আপোনাৰ তোমাৰ মঞ্চত যেতিয়া গীত পৰিৱেশন কৰোঁ, মানে অত্যাধিক মানে যিটো নেকি মানে এখন কমিটিয়ে মানে যিটো নেকি দিবলৈ মানে অপাৰক, বা ৰাইজে কিন্তু তেওঁকেই বিচাৰে, বা সেই তেনেকুৱা ধৰণৰ কোনোবা এজন ভাল গায়কক বিচাৰে, কিন্তু তেওঁক আনিবলৈ মানে ইমানটো সামৰ্থ্য নাথাকে। তো সেই যিটো মানে যিটো অত্যাধিক যিটো মাননি লয়, সেইটো তুমি যুক্তিসংগত বুলি ভাবা? সেইটো মই নাভাবোঁ, কাৰণ কেলে আমি গান গাওঁ মানুহৰ কাৰণে। আজি মই আমুক জেগাত গৈছোঁ বা সেই মানুহখিনিয়ে মোক মৰম কৰিব, তো পইচাও লাগে, সকলোকে লাগে, কিন্তু কিছুমান জেগা চাই নহয় আৰু সেই মৰমখিনি বেলেগ, পইচাতকৈ সেইটো সেই মৰমটো মই অলপ বেলেগ ভাবোঁ। ঠিক আছে, আমি অকণমান আগত বহোঁ। তোমাৰ এনেই প্ৰিয় গায়ক অসমত? অসমৰ এইবিলাক আছে, অফকোৰ্ছ তৰুণ তৰুণ ভাল লাগে, আৰু আচুৰ্য, আচুৰ্য আৰু
প্ৰথম স্থানটো আনিছিলে আমাৰ জুবিনদাটো সকলোৱে ভাল পায়। তো সেই পাৰ্টিকুলাৰ তেওঁলোকৰ গান শুনি শুনিয়ে বহুতে হয়তো চাগে তেনেকে উৎসাহ পায়, ময়ো পাইছোঁ তেনেকুৱা। এতিয়া ধৰা বলিউডৰ যদি ক'বলৈ যাওঁ, বলিউডৰ মোৰ আছে বহুত চিংগাৰ আছে, পাৰ্টিকুলাৰ মই নাম ক'বলৈ দিগদাৰ, কিন্তু মোৰ এজনে মোক ইনস্পায়াৰ কৰে, সোনু নিগম আছে, কৈলাশ খেৰ ভাল, শংকৰ মহাদেৱন, তেওঁলোক ভাল, উদিত নাৰায়ণ ভাল লাগে। মই এটা আজিকালি প্ৰায় মই লক্ষ্য কৰিছোঁ অসমৰ মই পটভূমিৰে কৈছোঁ কথাটো, যিবিলাক নেকি নতুন যিবিলাক আপোনাৰ তোমাৰ হেৰি আছে আছে, তেওঁলোকে কি হৈছে মানে কেইটামান গীত বনোৱাৰ মানে কৰাৰ পিছত সংগীত পৰিচালনা মানে নিজে কৰিবলৈ লওঁ, মই কেইবাজনো মই দেখিছোঁ, মই মানে সেইটো কি কাৰণে কৰে বুলি ভাবোঁ, মানে কিবা প্ৰব্লেমত পৰি কৰে না নে তেওঁ সেইটো মানে পেচা হিচাপে ধৰি লয়? আচলতে কিছুমান হয়তো এনেকুৱা থাকে, কিছুমান গান ভালো গায়, লগত কিছুমান টেলেণ্টো থাকে, মানে মিউজিক মেনেজমেণ্ট বা ডাইৰেকশ্যন এইখিনি ক'ব পাৰে ধুনীয়াকৈ, চবৰ সেইটো নাথাকে, চবৰ কেপাবিলিটি নাথাকে। মই এটাই জানো, এটাই ভাবোঁ, মই যিটো কামত মই গান গাওঁ, তো মই এতিয়া বেলেগ এজনক দেখি বা মই সেই ডাইৰেকশ্যন কৰিবলৈ যাম, সেই কিবা এটা কৰিবলৈ যাম বা সেইটো বুলি মই নাভাবোঁ, কাৰণ যোনে যিটো এনেই মই শুনিছোঁ, মই বহুত মানুহৰ মুখত শুনিছোঁ তুমি হিন্দী গান ভাল গোৱা, তোমাক যদি এতিয়া মই যদি কওঁ আমাৰ দৰ্শকসকলৰ কাৰণে যদি হিন্দী গান গাবা গাই দিয়া, কাৰ গান গাবা? পুৰণা ৰফি গানে গাই দিওঁ, মনৰ ৰফি পুৰণাখিনি ভিতৰত ভাল লাগে, শুনিছে সকলোৱে গানটো শুনিছে। के दिल भी भरा नहीं, अभी ना जाओ छोड़ कर, के दिल भी भरा नहीं, अभी अभी तुम आए हो, अभी अभी तो সুধিব বিচাৰিছিলোঁ, তোমাৰ আজিকালি যিবিলাক বিহু ছিজনৰ কথাই কৈছোঁ মই প্ৰায়, বিহু ছিজনৰ সময়ত এই কিছুমান যে তোমাৰ মানে গানবিলাক যে অশ্লীল ভাষা যিবিলাক মানে আমাৰ যিটো সংস্কৃতি নহয় মানে তেনেকুৱা ধৰণৰ মানে যে গীতবিলাক যে ওলাইছে বা যিবিলাকে মানুহ যিবিলাক নতুন ল'ৰা কিছুমান কেইজনমানটো মই দেখিছোঁ মানে জ্যেষ্ঠ মানুহেও তেওঁ তেনেকুৱা ধৰণৰ গীত লিখিছে, তো তেনেকুৱা ধৰণৰ গীত লিখাটো আৰু গোৱাটো তুমি কি বুলি ভাবা? নাভাবোঁ মই কেতিয়াও, আৰু যেতিয়া নহয়ো, ভাল গানৰ আদৰ আছে, বেয়া গানখিনি লৈ লাভ নাই, বিশেষকৈ মই এটাই ক'ম, মানুহৰ গাটো ভুল, মানুহে সেই বেয়া গানবোৰকে অকণমান গুৰুত্ব বেছি দিয়ে, কিন্তু আজি ভাল গান এটা কৰিব গ'লে বহুত টাইম লাগে, মানে সস্তীয়া পপুলাৰিটি বুলি কথা এটা থাকে, ৰিচেণ্টলি হৈ আছে, মোৰ নিউজ চবেই গম পায়,
কারণ সকল মানুষ দেখি আছে লাস্টলি যে গানের এটা বিতর্ক সৃষ্টি হয়ে আছে সেইখানে গানের কথায় কই পেলায় কইছো তো মনে নাভাব কথা আর আজিকালি যে উদীয়মান মানে উঠি অহা মানে অকাল নতুন বুলিয়ে নক নতুন বলে কলে কথা বেয়া হবো যিকোনো মানে আপনার তোমার যেটা মঞ্চত মানে কোনবা যেটা গীত গাব যায় প্রায়বিলাক সিঙ্গারক দেখা যায় আজি মানে রিসেন্টলি ময়ও কিছু দেখিছো তোমার গায়িকাও মানে মঞ্চত মানে মদ খায় মাতাল এইবিল মানে আমার একচুয়ালি এইটো আমার কালচার নহয় আসল কথা হল কি মই কৈছো তো প্রথমতেও কৈছো মই বহুত ধরনের গান শুনেছো বিশেষকে কিছু বাহিরের আর্টিস্ট এটা বলিউডের হোক বা হলিউডের হোক তেওঁলোকে খাই পেলে নকরে আর সবে নকরে কারণ পার্টিকুলার কিছু বস্তু থাকে সেইবর বস্তু মানে মানুষের কষ্ট হয়ে যাবই লাগে তো পারে যদি অকমান মানে বিশেষকে বেলেগের কথা নক কোনবাই হয়তো গাব পায় কোনবাই হয়তো তেনেকে গাব পায় ভালকে গাব পায় কিন্তু সেইটো নয় যদি মানে শিক্ষাটো ভাল মানে যদি ইয়াজ তো যদি মানে সদায় কো সেটা প্রয়োজন নয় তোমালে মই আৰু এটা প্ৰশ্ন মানে শেষ প্ৰশ্ন দেই অসমীয়া যিটো বোলছবি ইণ্ডাষ্ট্ৰিটো যিটো যিটো মানে একদম দুখ লগা এটা অৱস্থা অসমত তাৰ কাৰণে তুমি কাক দায়ী বুলি ভাবা তুমি দুখাৰোপ কাক কৰিবা চিনেমা হলবোৰতো নাই এতিয়া ৰিচেণ্টলি মিছন কানা কৰিলে জুবিন দা ভাল খবৰ ইটছ এ গ্ৰেট নিউজ আমাৰ সকলো কাৰণে জুবিন বা ৰত্নাকৰ তুমি কব বিচাৰিছা যে মানে ছবি কৰা আগতে মানে অভিনয় দক্ষতা থাকিব লাগে এটা যেনে আমি গানত হওক সব বস্তু এটা থাকে ঠিক আছে জ্যোতিষমান বহুত ধন্যবাদ তুমি আজি আমাৰ লগত ইমানখিনি সময় মানে হেৰি কৰিলা সময় তুমি অতিবাহিত কৰিলা বহুত ধন্যবাদ তোমাক আৰু ভিজন আসাম চেনেলটোক আপোনালোকক সকলোকে যোন যোন জড়িত আছে সকলোকে মৰম জনাইছো থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ